हेलो फ्रेंड आपलोके চাই আছে নগাঁও ডিজিটেল ইউটিউব চেনেল বন্ধুসকল আজি ভিডিওটো অতি গুৰুত্বপূৰ্ণ ভিডিও হ'ব কিয়নো যিসকলে ধৰক এবাৰ ভোটাৰ আইডিটো আপডেট কৰাৰ পিছত আপুনি আকৌ সাবমিট কৰাৰ পিছত আপুনি ভাবিলে আপোনাৰ ভোটাৰ আইডিটো যেতিয়া আপডেট কৰিছে অলপমান কিবা ভুল ৰৈ গৈছে ধৰক আপোনাৰ বয়টো বা আপোনাৰ নামটো কিবা এটা লেটাৰ ভুল হ'ল কিন্তু সেই ক্ষেত্ৰত আপুনি যদি আকৌ পুনৰ ব্যৱহাৰ মানে পুনৰ ৰিএডিট কৰিব বিচাৰে তেনেহলে আপুনি কেনেকৈ কৰিবনো দুই নম্বৰটো হ'ল আপুনি যেতিয়া ভোটাৰ আইডিটো কাৰেকশ্যন কৰিছে কাৰেকশ্যন কৰা ভোটাৰ আইডি বা ভোটাৰ কাৰ্ডখন পাবৰ বাবে আপোনাৰ কি কৰিব লাগিব এই দুটা টপিকৰ ওপৰত আজিৰ ভিডিওটো আমি আলোচনা কৰিম বন্ধুসকল এই ভোটাৰ আইডিৰ বিষয়ে সবিহে আলোচনা কৰাৰ আগতে আপোনালোকক সৰু এটা ৰিকুৱেষ্ট আপুনি যদি এই চেনেলত নতুন বা প্ৰথমবাৰৰ কাৰণে ভিজিট কৰে তেন্তে এই চেনেলখন সাবস্ক্ৰাইব কৰি সকলোতকৈ আগত ভিডিও চাবৰ বাবে বেল আইকনটো বজাই দিব আৰু বন্ধুসকল আপুনি যদি এতিয়াও এই ভিডিওটোত এটা লাইক কৰা নাই প্লিজ এই ভিডিওটো এটা লাইক কৰি কিয়নো আপোনালোকৰ এটা লাইকে মোৰ ভিডিও বনাবলৈ উৎসাহ যোগায় বন্ধুসকল আহক আজিৰ ভিডিওটো পলম নকৰি আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকে ইয়াত চাই আছে অফিচিয়েলি ৱেবসাইট এই অফিচিয়েলি ৱেবসাইটটো আপোনাৰ যেটো লগইন হ'ব লাগিব যদি আপোনাৰ নিউ ৰেজিষ্টাৰ কৰিব বিচাৰে তেনেহলে আপুনি কৰিব কৰাৰ পিছত আপুনি ফাৰ্ষ্টতে আপোনাৰ কৰিব লাগিব হেতু আপোনাৰ লগইন হোৱাৰ পিছত আপুনি ইয়াতে এপ্লিকেশন ভেৰিফাইত ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ ইয়াত দেখুৱাব যদি আপুনি এতিয়ালৈকে লগইন হোৱা নাই তেনেহলে আপোনাক দেখুৱাব লগইন হ'বলৈ যদি লগইন হৈছে তেনেহলে নতুন এটা পেজ দেখুৱাব মই ইয়াত লগইন এতিয়াও হোৱা নাই মই লগইন হৈ আপোনাক দেখুৱাই আছো যদি আপুনি এতিয়াও ৰেজিষ্টাৰ কৰা নাই তেনেহলে আপুনি ইয়াত তলত চাক ডোন্ট হ্যাভ এ একাউন্ট ৰেজিষ্টাৰ এজ নিউ ইউজাৰ আপুনি ইয়াত ক্লিক কৰি অলপ কেটা ফৰ্ম আপোনাকে ফিলআপ কৰাৰ পিছতে আপোনাৰ এটো হৈ যাব হৈ যোৱাৰ পিছতে আপোনালোকে ইয়াত ইউজাৰ নেম আৰু আপোনালোকৰ পাছৱৰ্ডটো দি তাৰ পিছত সৰু এটা ক্যাপচাৰ মানে কি ক্যাপচাৰটো আপোনাক ইয়াত তলত লিখি দিব লাগিব লিখি দি আপুনি লগইনত ক্লিক কৰিব বন্ধুসকল মই এটো কৰি দি আছো বন্ধুসকল মই এই ডিটেইলখিনি বহাৰ পিছত ইয়াতে লগইনত ক্লিক কৰিম লগইনত ক্লিক কৰাৰ পিছতে আপোনালোকৰ সন্মুখত এটো লগইন পেজটো ওপেন হ'ব লগইন হোৱাৰ পিছত ইলেক্টৰ্ছ ভেৰিফিকেশ্যন প্ৰগ্ৰাম আপুনি ইয়াত যেটো আছে ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপোনালোকৰ সন্মুখত এই এনেকুৱা এটা ইন্টাৰফেস হ'ব বন্ধুসকল আপুনি ইয়াত যদি চাইব আপুনি যেতিয়া ৰেজিষ্টাৰ কৰাৰ সময়ত আপুনি যাৰ নামত কৰিছিলে হেতু আপোনাক ইয়াত দেখা পাব চোৱাৰ পিছত আপুনি যেতিয়া ফ্যামিলি মেম্বাৰ এড কৰিছিলে হেতু আপুনি এতিয়া ফ্যামিলি লিষ্ট আপুনি ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ পিছতে আপুনি এই যিবিলাক ফ্যামিলি আপুনি এড কৰিছিলে ইয়াতে দেখা পাব ইয়াতে আপুনি ক্লিক কৰিব ইয়াত আপুনি যিকেটা ফ্যামিলি এড কৰিছে এডকেটা আপোনালোকে এই ফ্যামিলি সদস্যবিলাক দেখা পাব বন্ধুসকল যদি আপুনি এটো ধৰক আপুনি এটো আকৌ ধৰক এটা ভুল কৰাৰ পিছতে আপুনি যদি ৰিভেৰিফিকেশ্যন কৰিব বিচাৰে অৰ্থাৎ আপুনি যদি ৰিএডিট কৰিব বিচাৰে তেনেহলে বন্ধুসকল আপুনি যদি এতিয়া আকৌ ৰিএডিট কৰিব বিচাৰে তেনেহলে আপোনাৰ পদ্ধতি এটাই আছে আপুনি ইয়াত চাক ডিলিট ফ্যামিলি ৰেকৰ্ড এটো আপুনি ডিলিট কৰাৰ পিছত ইয়াত যিবিলাক আপুনি ফ্যামিলি এড কৰিছিলে গোটেইখিনি আপোনাৰ ডিলিট হৈ যাব ডিলিট হোৱাৰ পিছত আপুনি আকৌ নতুনকে পদ্ধতি সেই আগৰ নিচিনাকৈ সেম তেনেকৈ এড কৰি আকৌ ভেৰিফাই কৰিব লাগিব বন্ধুসকল আপুনি যিবিলাক ভোটাৰ আইডি কাৰেকশ্যন কৰিছিলে সেইবিলাক আপোনালোকৰ ভোটাৰ আইডি পাবৰ বাবে আপোনাৰ এটো যেতিয়া কাৰেকশ্যন কৰিব কাৰেকশ্যন এটা ফৰ্ম ওলাব এই ফৰ্মটো প্ৰিন্ট আউট কৰি আপোনাৰ বিএলঅৰ তাত আপোনালোকে জমা দিব লাগিব জমা দিয়াৰ পিছত আপোনালোকৰ এই ভোটাৰ আইডিটো পোষ্ট অফিচ বাই আপোনালোকৰ ঘৰত আহিব বন্ধুসকল আশা কৰো তথ্যখিনি ভালকে বুজি পাইছে